মাই ডিয়াৰ ভিউৰছ এণ্ড লাৰ্ণাৰ্ছ ৱেলকাম নমস্কাৰ আজি এই ভিডিঅ'টোত গুণোৎসৱ অসম দুহেজাৰ সোতৰ দ্বিতীয় শ্ৰেণীৰ সাংখ্যক জ্ঞানৰ প্ৰশ্নকাকতৰ সমাধান কৰি বুজাই দিয়াৰ চেষ্টা কৰা হৈছে ছাত্ৰ ছাত্ৰীসকলৰ প্ৰেক্টিছৰ বাবে এই ভিডিঅ'টো প্ৰস্তুত কৰা হৈছে আগন্তুক গুণোৎসৱত ছাত্ৰ ছাত্ৰীসকলৰ কিছু সহায়ক হ'ব বুলি এই ভিডিঅ'টো প্ৰস্তুত কৰা হৈছে দুহেজাৰ সোতৰ চনৰ প্ৰশ্নকাগতখন এনেধৰণৰ আছিল এক নম্বৰ প্ৰশ্ন আছিলে কলা ৰং নকৰা ঘৰকেইটা আছে দিশা কেইটা আছে আমি দেখিলোঁ যে ক'লা ৰং নকৰা ঘৰকেইটা আছে এক দুই তিনিটা আমি কি লিখিম উত্তৰটো তিনি এতিয়া দুই নম্বৰ প্ৰশ্নটো আছিলে মাজৰ খালী ঘৰত কি সংখ্যা হ'ব লিখা ইয়াত আছে চাৰি ইয়াত আছে ছয় মাজত কিমান হ'ব আমি যদি একাদ কওঁ তেনেহ'লে চাৰি পাঁচ ইয়াত কি হ'ব পাঁচ তিনি নম্বৰটো আছিলে আটাইতকৈ সৰু সংখ্যাটোত গোল চিন দিয়া তিনি পাঁচ দহ ন এক এঘাৰ আটাইতকৈ সৰু সংখ্যাটো কোনটো হ'ব এক ইয়াত আমি গোল চিন্দি দিব লাগিব চাৰি নম্বৰটা আছিলে তিনিটা মাৰ্বলৰ লগত দুটা মাৰ্বল লগ লগালে মুঠতে কেইটা মাৰ্বল হ'ব তিনিটা মাৰ্বল তাৰ লগত লগ লগাব লাগিব কেইটা দুটা কি কৰিম দুই যোগ কৰি দিম তিনি লগত যোগ কৰিলে তিনি দুই পাঁচ নহ'লে এইদৰে কৰিব পাৰোঁ প্ৰথম তিনিটা মাৰ্বল এক দুই তিনি লগ লগাব লাগিব আৰু দুটা কিমান হ'ল এক দুই তিনি চাৰি পাঁচটা এতিয়া পাঁচ নম্বৰটো আছিলে বিয়োগ কৰা পাঁচৰ পৰা চাৰি বিয়োগ কৰিব লাগে পাঁচৰ পৰা চাৰি বিয়োগ কৰিলে পাঁচৰ পৰা চাৰি বিয়োগ কৰা মানে পাছৰ পৰা চাৰি বাদ দিব লাগে তেনে কিমান পাম এক বা এইদৰে কৰিব পাৰোঁ আমি পাঁচ আছেতো পাঁচটা আঁচ পাৰিলে এক দুই তিনি চাৰি পাঁচ তাৰপৰা চাৰি কমাই দিওঁ এক দুই তিনি চাৰি কেইটা থাকিলে এটা এক লাগিলোঁ ফ্ৰেমটো আৰু এক নম্বৰ প্ৰশ্নটো আছিলে আটাইতকৈ সৰু সংখ্যাটোত গ'লছ ইণ্ডিয়া ইয়াত আছে ষোল্ল পোন্ধৰ চৈধ্য ওঠৰ আমি এককৰ অংকটো চাব লাগিব এক অংক এই আছে আঠ এক চাৰি এক পাঁচ এ ছয় এক দহকৰ অংকটো গোটেইকেইটাতে কি আছে এক এক আছে তেনেহ'লে কোনটো সৰু আটাতকৈ চাৰি সৰু তাৰমানে চৈধ্য সৰু এইটো আমি গোল কৰি দিম দুই নম্বৰতে আছিলে নৰ আগৰ আৰু পাঁচৰ সংখ্যাকেইটা লিখা ন আছে নৰ আগত কি হ'ব আঠ পাছত কি হ'ব দহ আমি কিদৰে উলিয়াব লাগে আগৰ উলিয়াব হ'লে যি সংখ্যাটো দিয়ে তাৰ লগত আমি কি কৰিব লাগিব তাৰপৰা আমি এক বিয়োগ কৰি দিব লাগে নৰ পৰা এক বাদ দিলে কিমান আঠ আৰু পাছৰ দিলে বোলে কি কৰিব লাগে যি সংখ্যাটো দিয়ে তাৰ লগত আমি এক যোগ কৰি দিব লাগে ন লগত এক যোগ কৰিলে কম ন দহ তিনি নম্বৰটো আছিল তলৰ খালী থকা ঘৰটো পূৰ কৰা ইয়াত চাৰি পাঁচ ছয় ইয়াত আঠ ন দিছে কি হ'ব সাত চাৰি পাঁচ ছয় সাত আঠ ন চাৰি নম্বৰটো আছিলে যোগ কৰা শূন্যৰ লগত ন যোগ কৰিব লাগে আমি জানো যে কোনো সংখ্যাৰ লগত যদি আমি শূন্য যোগ কৰোঁ যি সংখ্যাটো যোগ কৰোঁ সেই সংখ্যাটো হ'ব তাৰমানে নৰ লগত সুন কৰিলে কেৱল নহয় হ'ব মানে একো যোগ কৰা হোৱা নাই এতিয়া পাঁচ নম্বৰটো চাওঁ পাঁচ নম্বৰটো আছে বিয়োগ কৰা আঠৰ পৰা দুই বিয়োগ কৰিব লাগে তাৰমানে আঠটা চাৰিলে এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ দুই বিয়োগ মানে দুটা বাদ দি দিম এক দুই দুটা বাদ দি দিলে একেটা থাকে এক দুই তিনি চাৰি পাঁচ ছয় ছয় হ'ব ফ্ৰেম থিয়লি আহোঁ আটাইতকৈ ডাঙৰ সংখ্যাটোত গ'ল চিন দিয়া আটাইতকৈ ডাঙৰ সংখ্যাটোত গোল চিন দিব গৈছে এতিয়া দেখিলে এঘাৰ আছে পাঁচ আছে আঠ আছে তিনি আছে বাৰ আছে আটকিলে ডাঙৰ কোনটো বাৰ বাৰত আমি গৈছে দুই নম্বৰটো আছিলে আঠ আৰু দহৰ মাজৰ সংখ্যাটো লিখা আঠ আৰু দহ আঠৰ পিছত ন আঠ ন দহ তাৰমানে ন হ'ব মাজৰটো তিনি নম্বৰটো দুটা আপেলৰ লগত চাৰিটা আপেল লগ লগালে মুঠতে কেইটা আপেল হ'ব তাৰমানে আমি কি কৰিম দুইৰ লগত চাৰি যোগ কৰি দিম দুইৰ লগত চাৰিযোগ কৰি চাৰিৰ লগত দুই যোগ কৰি চাৰি পাঁচ ছয় তাৰমানে দুটা আপেলৰ লগত চাৰিটা আপেল যোগ কৰিলে কেইটা আপেল হ'ব ছটা আমি এদৰে কৰিব পাৰোঁ প্ৰথমতে দুটা আপেল দুটা আপেলৰ লগত তাৰপাছত চাৰিটা আপেল এক দুই তিনি চাৰি কেইটা আপেল হ'ল মুঠতে এক দুই তিনি চাৰি পাঁচ ছয় ছটা এনেকুৱা হৈছে যোগ কৰা শূন্যৰ লগত তেৰ যোগ কৰিলে আমি জানো যে কোনো সংখ্যাৰ লগত শূন্য যোগ কৰিলে সেই সংখ্যাটো হ'ব তাৰমানে কি হ'ব তেৰই হ'ব শূন্যটো আমি হুন্দুমান একোৱেই নাই বুজায় পাছত আছে বিয়োগ কৰা তিনিৰ পৰা এক বিয়োগ কৰিব লাগে তিনি আছে তিনিৰ পৰা এক বিষ কৰি কিমান হ'ব দুই আমি এইদৰেও কৰিব পাৰোঁ এক দুই তিনি টাইজ পাৰিলোঁ তাৰ পৰা বিয়োগ কৰা মানে এটা বাদ দি দিব লাগিব এইটো বাদ দি দিলোঁ কেনে থাকে এক দুই যে ফ্ৰেঞ্চ শাৰী আটাইতকৈ ডাঙৰ সংখ্যাটো গ'লছ ইণ্ডিয়া ইয়াত আছে ওঠৰ পোন্ধৰ ঊনৈছ বিছ নিশ্চয় বিছটো ডাঙৰ কাৰণ এই সংখ্যাকেইটাত একক দশকৰ অংকটো আছে এক ইয়াতো আছে এক আছে ইয়াত আছে এক ইয়াত আছে দুই একতকৈ দুই ডাঙৰ ডাঙৰ বিছ ডাঙৰ এতিয়া দুই নম্বৰ তুলি আহোঁ তলৰ খালী থকা ঘৰ দুটা পূৰ কৰা ইয়াত চৈধ্য আছে পোন্ধৰ আছে ষোল্ল আছে আকৌ ওঠৰ দিছে বিছ দিছে মাজত ষোল্লৰ পিছত কি আহিব সোতৰ ষোল্ল সোতৰ ওঠৰ তাৰপিছত কি আহিব ঊনৈছ এতিয়া তিনি নম্বৰ তুলি আক বাৰু পাছৰ ঠিক আগৰ সংখ্যাটো উলিয়া পাছৰ ঠিক আগৰ সংখ্যাটো কি আগৰ সংখ্যা উলিয়াবলৈ কি কৰিব লাগে যি সংখ্যাটো দিয়ে তাৰ পৰা আমি এক বিষ কৰি দিব লাগে পাছৰ পৰা এক বিষ কৰি কিমান পাব আমি চাৰি ইয়াত কি হ'ব চাৰি লাইন নম্বৰটো আছিলে যোগ কৰা পোন্ধৰৰ লগত তিনি যোগ কৰিব লাগে প্ৰথমে আমি এককৰ যোগ কৰি লওঁ পা এক দুই তিনি চাৰি পাঁচ তাৰপিছত কিমান আছে তিনি এক দুই তিনি কিমান হ'ল এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ আঠ একৰ এক তাৰমানে কিমান হ'ল ওঠৰ এতিয়া আহে আমি পাঁচ নটা কৰোঁ বিয়োগ কৰা নৰ পৰা শূন্য বিয়োগ কৰিলে কেৱল নৰ পৰা মানে শূন্য মানে কি একোৱেই নাই তো নৰ পৰা শূন্য বিয়োগ কৰিলে ন হ'ব ভিডিঅ'টো চোৱাৰ বাবে সকলোৱে ধন্যবাদ থাকিল